স্কুলৰ পৰা উভতি অহা শিশুসকলে যেতিয়া চন্দ্ৰৰ চিকমিকীয়া কিছুমান টুকুৰা ঘাটত পৰি থকা দেখিলে তেতিয়া সিহঁতে সেই টুকুৰাবোৰ জোৰা লগাবলৈ ধৰিলে। টুকুৰাবোৰ জোৰা লগোৱাৰ লগে লগে তাৰ পৰা এক তীব্ৰ ৰঙা পোহৰ ওলাই আহিল আৰু ডাঙৰ কলা চন্দ্ৰ এটা হৈ উঠিল আৰু জোৰ জোৰকৈ হাঁহিবলৈ ধৰিলে। গাঁওবাসীসকল, তোমালোকে মোক ভাঙি টুকুৰা টুকুৰি কৰি পেলাইছিলা নহয়, এতিয়া মই তোমালোক সকলোকে মাৰি পেলাম আৰু লগতে এই বাচ্চাসকলকো মাৰি পেলাম যোনে মোক জীৱন দান দিছে। তাৰপিছত এই চন্দ্ৰটোৱে এটা এটা শিশুক ধৰি জীয়াই জীয়াই গিলিবলৈ ধৰিলে আৰু জোৰ জোৰকৈ চিঞৰিবলৈ ধৰিলে। গাঁওবাসীসকল, এইবাৰ তোমালোকৰ পাল। দূৰৰ পৰা লুকাই লুকাই এজন তান্ত্ৰিকে সেই ভয়ানক চন্দ্ৰটোৰ সকলো কলাকৰ্ম বৰ মনোযোগেৰে চাই আছিল। জোন মহাশয়ে যিধৰণে আপোনাৰ গাঁওবাসী শত্ৰু, ঠিক সেইধৰণে তেওঁলোকো মোৰ শত্ৰু, তেন্তে তেওঁলোকৰ অন্ত আমি অতি সহজেই কৰিব পাৰিম। আচ্ছা, সেয়া কেনেকৈ? জোন মহাশয়, মই আপোনাক এবাৰ চুই চাই জানিব বিচাৰিছোঁ যে আপোনাক কেনেকৈ সৃষ্টি কৰা হৈছিল, কিয়নো মই আপোনাৰ নিচিনা দুটা আৰু জোন সৃষ্টি কৰিব বিচাৰিছোঁ যিয়ে আপোনাৰ নিচিনা ভয়ানক আৰু শক্তিশালী হ'ব। কলা চন্দ্ৰৰ অনুমতি পোৱাৰ লগে লগে তান্ত্ৰিকে কলা চন্দ্ৰটো চুই চাবলৈ ধৰিলে। তাৰ পাছত চকু বন্ধ কৰি মন্ত্ৰ পঢ়ি তান্ত্ৰিকে দুটা আৰু নতুন চন্দ্ৰ বনাই দিলে যাৰ ৰং ৰঙা আৰু বগা আছিল। কলা চন্দ্ৰটোৱে ৰঙা আৰু বগা চন্দ্ৰটোক দেখি আনন্দিত হৈ উঠিল। সেইফালে গাঁওখনত সকলো ধুনীয়াকৈ চলি আছিল। গোটেই গাঁওবাসী লগ হৈ খুব ধুমধামেৰে গণেশ উৎসৱ পালন কৰি আছিল। হঠাতে এদিন গাঁৱত কিছু সমস্যাই দেখা দিলে। গাঁৱৰ কোনো মানুহে ভালদৰে উশাহ ল'ব পৰা নাছিল কাৰণ জলবায়ুৰ পৰা বতাহ লাহে লাহে কমি গৈ আছিল। অ, শুনিছানে মিতুৰ মাক, আজি বতৰটোত কিমান ধোঁৱা ধোঁৱা লাগি আছে, তুমিও ধোঁৱা ধোঁৱা অনুভৱ কৰিছানে? অঁ বিত্তুৰ দেউতা, মোৰো তেনেকুৱাই লাগি আছে যেন উশাহ ল'ব পৰা নাই। আৰে ৰে, মইতো উশাহ চুটি হৈ মৰি যাম। কিছু সময় পিছত গোটেই গাঁওবাসী বিত্তুৰ ঘৰৰ ওচৰ পালেগৈ। এজন এজন কৰি গাঁৱৰ মানুহবোৰ উশাহ চুটি হৈ বেহু চাবলৈ ধৰিলে আৰু এইবোৰ কাম বগা চন্দ্ৰটোৰ আছিল। গাঁৱৰ মানুহবোৰক এনে অৱস্থাত দেখি বহুত আনন্দ পাইছিল। তেতিয়াই বিত্তুৱে দৌৰি দৌৰি গাঁওবাসীৰ লগত মন্দিৰ গৈ গণেশদেৱৰ প্ৰাৰ্থনা কৰিবলৈ ধৰিলে। গণেশ মহাশয়, এয়া আমাৰ মাজত কেনেধৰণৰ সমস্যাই দেখা দিছে, অনুগ্ৰহ কৰি আমাক ইয়াৰ পৰা অতি সোনকালে মুক্তি দিয়ক। আমি উশাহ ল'ব পৰা নাই, আমি সহ্যই কৰিব পৰা নাই আৰু এনেকৈ থাকিলে আমি অতি সোনকালেই মৰি যাম। যেতিয়াই গাঁওবাসীৰ প্ৰাৰ্থনা গণেশদেৱে শুনিলে, তেতিয়াই লগে লগে বায়ুদেৱক মাতি এইবোৰৰ কাৰণ সুধিলে। বায়ুদেৱ, আপুনিয়ে কওকচোন, আপুনি থাকোঁতে পৃথিৱীত হঠাৎ বতাহ নোহোৱা হৈ পৰিছে যে কিয়? গম নাপাওঁ গণেশ মহাশয়, মই এতিয়াই পৃথিৱীত প্ৰাণবায়ু ফুৱাই দিওঁ। ইয়াৰ পিছত পৃথিৱীত প্ৰাণবায়ু অৰ্থাৎ অক্সিজেন আহিবলৈ ধৰিলে, কিন্তু যিমান বায়ু আহি আছিল সিমানেই তীব্ৰ গতিত শেষো হৈ গৈ আছিল কাৰণ বগা চন্দ্ৰই পৃথিৱীৰ গোটেই বায়ু শুহি লৈ গৈ আছিল। ভাগৰি জুগুৰি বায়ুদেৱে আকৌ গণেশদেৱৰ কাষলৈ উভতি গ'ল। গণেশ মহাশয়, মই পৃথিৱীবাসীক এই সমস্যাৰ পৰা পৰিত্ৰাণ দিব পৰা নাই, অনুগ্ৰহ কৰি আপুনি কিবা এটা কৰক। গণেশদেৱে ধৰিব পাৰিছিল যে এই গোটেইবোৰ কাম চন্দ্ৰৰ আছিল, সেইবাবে তেওঁ পৃথিৱীলৈ তেওঁৰ নাকেৰে প্ৰাণবায়ু পঠিয়াবলৈ ধৰিলে আৰু বগা চন্দ্ৰই সেই প্ৰাণবায়ুবোৰ আৰু তীব্ৰ গতিতে শুহিব ধৰিলে। যিমান গতিৰে সেই প্ৰাণবায়ু শুহি আছিল, গণেশদেৱে তাতকৈ দুগুণ গতিৰে পৃথিৱীত প্ৰাণবায়ু পঠিয়াই আছিল। চন্দ্ৰই বায়ু বেছিকৈ শুহি লোৱা বাবে সি ফুলি গৈ আছিল। হয়, এই বতাহবোৰ পৃথিৱীত ক'ৰ পৰা আহিবলৈ লৈছে? মইতো বেলুনৰ দৰে ফুলিয়েই গৈ আছো, এতিয়াতো মোৰ বহুত বিষ হ'বলৈ লৈছে, এতিয়াতো মই ফাটি যাম। এতিয়া মই কি কৰোঁ? মইতো ফাটি মাৰো, আৰে কোনোবাই বচোৱা মোক। তেতিয়াই ডাঙৰ শব্দ এটা হৈ বগা চন্দ্ৰ ফাটি গ'ল। ইয়াৰ পিছত তান্ত্ৰিক আহি বগা চন্দ্ৰৰ টুকুৰাবোৰ নিজৰ মোনাত ভৰাই ল'লে আৰু তাৰ পাছত ৰঙা চন্দ্ৰক পৃথিৱীলৈ আক্ৰমণ কৰিবলৈ পঠিয়াই দিলে।
Oh my dear brother Lalu. এতিয়া তুমি কৰিব লাগিব পৃথিৱীত আতংক চালু যাৰ বাবে মোৰ তোমাক প্ৰয়োজন হৈছে যা সিমৰেন যা আৰু জয়ী হৈ হে উভতি আহিবা তাৰ পিছত ৰঙা চন্দ্ৰই পৃথিৱীৰ উষ্ণতাবোৰ শুহি লবলৈ ধৰিলে পৃথিৱীৰ উষ্ণতা হঠাৎ কম হোৱাৰ বাবে পৃথিৱীত ঠায়ে ঠায়ে বৰফ জমা হবলৈ ধৰিলে খোৱা খাদ্যৰ সামগ্ৰীৰ বাহিৰেও চকী মেজ বহী কিতাপ সকলোবোৰ বৰফলৈ ৰূপান্তৰ হবলৈ ধৰিলে আরে ভাই এক বরফ তো গলিবলে ধরেছে পিছর বার তো আমাক গণেশ ভগবানে বসাইছিল কিন্তু আমাক এইবার কোনে সহায় করিব কোনে করিব মানে কি গণেশ ভগবান আছে নহয় তেখেতে আমাক সহায় করিব নিশ্চয় করিব ইয়ার পিছত ঠান্ডাত কপি কপি সকলো গাঁওবাসী গণেশ মন্দিরত এক গোট হৈ তেওঁক প্রার্থনা করবলৈ ধরিলে গণেশ মহাশয় আমাক এই ঠান্ডার পৰা বসাও গম নাপাও পৃথিবীখন কি হৈছে কি সমস্যায় দেখা দিবলৈ ধৰিছে হয় ভগৱান এই ঠাণ্ডাত পৃথিৱীৰ সকলো জীৱই শেষ হৈ যাব তেতিয়া গণেশ দেৱে সূৰ্যদেৱতাক সুধিলে সূৰ্যদেৱ এইবোৰ পৃথিৱীত কি হৈ আছে তাত হঠাৎ কিয় ইমান ঠাণ্ডা বাঢ়ি আছে গণেশ মহাশয় মোৰ এই উষ্ণ পৃথিৱীলৈ এনেও গৈয়ে থাকে যেনেকৈ মই সদায় পঠিয়াওঁ গম নাপাওঁ কোনে এই উষ্ণক হঁহি আছে যাৰ বাবে পৃথিৱীৰ তাপমান কমি গৈ আছে তাৰ পিছত গণেশদেৱৰ শক্তি পৃথিৱীলৈ পঠাবলৈ ধৰিলে যাৰ ফলত পৃথিৱীৰ তাপমান বাঢ়িবলৈ ধৰিলে বৰফবোৰ গলিবলৈ ধৰিলে বৰফত জমা হৈ থকা নদীবোৰ আকৌ ববলৈ ধৰিলে গছত লাগি থকা বৰফবোৰো গলিবলৈ ধৰিলে এয়া দেখি গাঁওবাসী আনন্দিত হৈ উঠিল বহুত বেছি গৰম হুহি লোৱাৰ ফলত ৰঙা চন্দ্ৰ আৰু বেছি ৰঙা হবলৈ ধৰিলে যাৰ বাবে সি চিন্তিত হৈ উঠিল আরে দয়া কোনোবাই তো মোক বসুয়া মোর টেম্পারেচার বাড়ি গৈ আছে এনেকৈ টেম্পারেচার বাড়ি গৈ থাকিলে মই তো ভস্ম হৈ যাম ইয়াৰ পিছত ৰঙা চন্দ্ৰৰ পৰা জুইৰ ফিৰিঙতি ওলাবলৈ ধৰিলে আৰু হি জ্বলিবলৈ ধৰিলে জ্বলি জ্বলি ৰঙা চন্দ্ৰ বিস্ফোৰণ হৈ ফাটি গ'ল তান্ত্ৰিকে ৰঙা চন্দ্ৰৰ টুকুৰাবোৰকো সামৰি নিজৰ বোনাত ভৰাই ললে দূৰৰ পৰা এই দৃশ্য কলা চন্দ্ৰই চাই আছিল বগা চন্দ্ৰ আৰু ৰঙা চন্দ্ৰৰ ধ্বংস দেখি কলা চন্দ্ৰ বহুত দুখী হ'ল তেতিয়া তান্ত্ৰিকে কলা চন্দ্ৰ ক'লে ঐ কলাজন চিন্তা নকৰিবি মই ৰঙা আৰু বগাজনক ভয়ংকৰ ৰাক্ষসলৈ ৰূপান্তৰ কৰিছোঁ আৰু এতিয়া মই তোমাকো নিজৰ যাদু শক্তিৰে এটা ভয়ংকৰ শক্তিশালী ৰাক্ষসলৈ ৰূপান্তৰ কৰি দিম কিয়নো তুমি গণেশ ভগৱানৰ লগত মুখামুখি হ'ব লাগিব ইয়াৰ পিছত তান্ত্ৰিকে সেই কলা চন্দ্ৰটোকো এটা কলা ৰাক্ষসলৈ সলনি কৰি দিলে আৰে ৱা তান্ত্ৰিক তুমিতো মোক চমৎকাৰ কৰি দিলা এতিয়া চাই থাকিবা ৰঙা ৰাক্ষক আৰু বগা ৰাক্ষকৰ লগত মিলি পৃথিৱীত খুব আতংক কৰি দিম কলা ৰাক্ষসে এইখিনি কোৱাৰ লগে লগে পৃথিৱীত চাৰিওফালে ঘন কলা ডাৱৰে আৱৰি ধৰিলে ধাৰাষাৰ বৰষুণ দিবলৈ ধৰিলে পৃথিৱীত ডাৱৰ ফাটিবলৈ ধৰিলে কিছু সময় পিছতে গোটেই গাঁওখন পানীৰে ভৰি পৰিল মানুহবোৰৰ বস্তুবোৰ পানীয়ে উটুৱাই নিবলৈ ধৰিলে এই সমস্যাৰ পৰা বাচিবলৈ সকলোবোৰ আকৌ এবাৰ গণেশদেৱৰ মন্দিৰ পালেগৈ হে গণেশ ভগৱান মহাশয় আপুনি থাকোঁতেই পৃথিৱীত বাৰে বাৰে এনেকুৱা কেনেকুৱা অনৰ্থ হৈ আছে আমাক এই সমস্যাৰ পৰা বচাওক ভগৱান গাঁওবাসীৰ কথা শুনি গণেশদেৱৰ কলা ৰাক্ষসৰ ওপৰত প্ৰচণ্ড খং উঠিল তেতিয়াই তেওঁ প্ৰকট হৈ ক'লে গাঁওবাসী এই সকলোবোৰ এজন দুষ্ট ৰাক্ষসে কৰি আছে ভক্তগণ আপোনালোক চিন্তা নকৰিব মই আপোনালোকক এই সমস্যাৰ পৰা নিশ্চয় মুক্তি দিম তেতিয়াই মন্দিৰত ক'লা ৰঙা আৰু বগা ৰাক্ষস আহি ওলাল গণেশ মহাশয় পিছৰ বাৰটো মই ইমান শক্তিশালী নাছিলোঁ সেইবাবে হাৰিছিলোঁ আৰু সকলো গাঁওবাসীয়ে মিলি মোক পাহাৰ তলত পেলাই টুকুৰা টুকুৰি কৰিছিল কিন্তু এতিয়া মোৰ বহুত শক্তি বাঢ়ি গৈছে এতিয়া মোক কোনেও ৰখাব নোৱাৰে আপুনিও নোৱাৰে সেই দুষ্টৰ কথা শুনি গণেশদেৱে খঙত গৰজি উঠিল গণেশদেৱক এনেকুৱা কৰা দেখি
কলা রঙা আর বগা রাক্ষসে গাঁওবাসীক চারিওফালৰ পৰা আগুৰি ধৰিলে আৰু তাৰ পিছত গাঁওবাসীৰ ওপৰত তিনিও মিলি জুই পেলাবলৈ ধৰিলে। তেতিয়া গাঁওবাসীয়ে নিজক বচাবলৈ ইফাল সিফাল পলাবলৈ ধৰিলে। তেতিয়াই গণেশ দেৱেও তিনিটা গণেশৰ ৰূপ লৈ ল'লে। এফালে তিনিটা গণেশ আৰু আনফালে তিনিটা ৰাক্ষস থিয় হৈ আছিল আৰু তাৰ পাছত ৰাক্ষস আৰু গণেশৰ মাজত যুদ্ধ আৰম্ভ হয়। গণেশ দেৱে তিনিওটা ৰাক্ষসক আঘাত কৰিলে আৰু তেতিয়াই তিনিওটা গণেশে তিনিওটা ৰাক্ষসৰ ওপৰত জঁপিয়াই উঠিল, যাৰ ফলত তিনিওটা ৰাক্ষস আকৌ এবাৰ চন্দ্ৰলৈ ৰূপান্তৰিত হ'ল আৰু তিনিওটা চন্দ্ৰৰ যাদুকৰী শক্তি একেবাৰে শেষ হৈ গৈছিল। তাৰ পিছত তিনিটা গণেশ মিলি এটা হৈ গ'ল আৰু তাৰ পিছত তিনিওটা চন্দ্ৰক একেডাল ৰছীৰে বান্ধি পাহাৰৰ টিলালৈ লৈ গ'ল। এতিয়া তিনিওটা চন্দ্ৰই গণেশ দেৱৰ সন্মুখত কান্দিবলৈ ধৰিলে। গণেশ মহাশয়, আমাক ক্ষমা কৰি দিয়ক, অনুগ্ৰহ কৰি পাহাৰ তলত আমাক নেপেলাব। তেতিয়াই গণেশ দেৱে ৰঙা আৰু বগা চন্দ্ৰক পাহাৰৰ পৰা তললৈ দলিয়াই পেলালে, কিন্তু কলা চন্দ্ৰক নেপেলালে, যাৰ ফলত গোটেই গাঁওবাসী গণেশ দেৱৰ ফালে আচৰিতভাৱে চাবলৈ ধৰিলে। তেতিয়াই গণেশ দেৱে তেওঁৰ দাঁতটো কলা চন্দ্ৰৰ ভিতৰত সুমাই দিলে আৰু ইয়াৰ ফলত কলা চন্দ্ৰত এটা ডাঙৰ গাঁতৰ সৃষ্টি হ'ল, যাৰ ফলত সেই শিশুবোৰ চন্দ্ৰটোৰ ভিতৰৰ পৰা ওলাই আহিল, যাক চন্দ্ৰই কিছুদিন আগতে জীয়াই জীয়াই গিলি থৈছিল। তাৰ পিছত গণেশ দেৱীয়ে কলা চন্দ্ৰৰ ওপৰত উঠি ল'লে। তেওঁৰ ওজনৰ ফলত কলা চন্দ্ৰ তীব্ৰ গতিৰে পৃথিৱীৰ তলত সোমাবলৈ ধৰিলে। আৰে গণেশ মহাশয়, মোক ক্ষমা কৰি দিয়ক, মইতো এনে ধেমালিহে কৰি আছিলো আৰু মোৰনো কিনো অকাৰ আছে যে আপোনাৰ লগত মই টক্কৰ দিব পাৰিম। আৰে গাঁওবাসী, আপোনালোকেতো গণেশৰ ক্ৰোধৰ পৰা মোক বচাওক। আৰে অ' তান্ত্ৰিক, ক'ত গলি ৰে তই? মোক এই জালত পেলাই তই ক'ত গুচি গলি ৰে? আৰে তইতো আহি মোক বচোৱা। আরে দেয়া, মই মরিলু, আরে মই মরিলু, মই তো মাটির তলত দফন হবলে গৈ আছো। কিছু সময় পিছতে গোটেই তো কলাচন্দ্র পৃথিবীর ভিতর সোমাই গেল আৰু ইয়াৰ লগে লগে গোটেই গাঁওবাসী চিঞৰি চিঞৰি গণেশ দেৱৰ জয়গান গাবলৈ ধৰিলে।